नमस्कार पुनप्रथमे आपनालो सकलुके लुइटपरिया अहोमर अन्यता भिडिओलै स्वागतम जनाइसु एया मय आजि रान्धिम बेतगाज एया बेत देखिसन हय ए बेतर माजर आमी इयार बाकरितु गुसाय जेडिया आमी बाकलु सम्पूर्णबे गुसाय बिराम तेतिया ए एनेलरे किसमान बगा अंख उलाबो तात कोमल बगा अंश ऊलब सी बगा अंशखे आम खबर उपयुक्त है सी बगा अंशखि प्रतिडाल बेटर उलिया लोक कटि आम खा पार ए बेतगाज जदि बस एबार खुआ है तेंते किमी कुनु कारणते नहय बुली एटा বিশ্বাস আছে যে ইয়াক যদি সৰু ল'ৰা ছোৱালী হওক বা ডাঙৰ মানুহে হওক বেতগাজ খালে হেনো কৃমি জন্ম কেতিয়াও নহয় সেইবাবে এই বেতগাজ আমি খোৱাৰ লগতে আমি সৰু ল'ৰা ছোৱালীকো আমি খুৱাব লাগে তিতা হ'লেও অলপমান হ'লেও খাব লাগে খালে ই বৰ উপকাৰী হয় সেইবাবে ক'ৰবাত পালে কেতিয়াবা হঠাৎতে বস্তুটো পোৱা নাযায় কিন্তু কেতিয়াবা ক'ৰবাত পালে খাব লাগে খোৱা বৰ প্ৰয়োজন এয়া মই এতিয়া ইয়াৰ পৰা বাকলিখিনি গুচাম আৰু গুচাই তেনেদৰে মই এইখিনি সৰু সৰু কৰি কাটি ল'ম মই ইয়াক উলিয়াই ল'ব লাগিব এনেদৰে কুঁহিয়া ফলাৰ নিচিনাকৈ এৰুৱাই সেই কোমল অংশটো বিচাৰি উলিয়াব লাগিব তাৰ পাছত সেই কোমল অংশখিনিহে আমি খাবৰ বাবে ব্যৱহাৰ কৰিব পাৰোঁ এয়া কোমল অংশখিনি ওলাই গৈছে দেখিবলৈ বৰ ধুনীয়া ওপৰখিনি বাঁহৰ নিচিনা টান হয় সেইবাবে ওপৰৰ অংশখিনি এৰুৱাই ভিতৰৰ যিটো অংশ কোমল অংশ সেই কোমল অংশখিনি আমি ল'ব পাৰোঁ এয়া মই এনেদৰে পেটৰ ঠাৰিৰ পৰা ভিতৰৰ পৰা মই এইখিনি উলিয়ালোঁ আৰু এইখিনি উলিওৱা কোমল অংশখিনি উলিওৱাৰ পাছত মই এতিয়া ইয়াক ধুই লৈ মই সৰু সৰু কৰি কাটি ল'ম আৰু এনেদৰে মিহি মিহিকৈ কাটি ল'ব লাগে এইটো অলপ শুকান চব্জি হয় তেলত ভাজিব লাগে সেইবাবে পাতলকৈ এনেদৰে কাটি ল'ব লাগে এয়া মই বেতগাজখিনি এনেদৰে কাটি লৈছোঁ গোল কৰিও ইয়াক কাটিব পাৰি মই দীঘলকৈ কাটি লৈছোঁ তেনেদৰে মই এটা সৰু আলু লৈছোঁ সৰুকৈ কাটি লৈছোঁ যাতে সমান পৰিমাণে আলুটো সিজিব পাৰে তেনেদৰে মই কাটি লৈছোঁ তাতে মই লৈছোঁ দুটা পিঁয়াজ পিঁয়াজটো বেছিকৈ দিব লাগে কাৰণ বেতটো তিতা হয় সেইকাৰণে তিতাটো কাটিবৰ কাৰণে আমি পিঁয়াজ অলপ বেছিকৈ দিব লগা হয় পিঁয়াজটো যেতিয়া দিওঁ আমি তেতিয়া ভাজিটো খাবলৈ সোৱাদ হয় আৰু অলপ মিঠা হয় তাৰ লগতে লাগিব মোক লৈছোঁ মই দুটা জলকীয়া কেঁচা জলকীয়া লৈছোঁ আৰু বেছি বিশেষ একো নালাগে কাৰণ এইখন অলপ শুকান ৰেচিপি হয় সেইবাবে হালধি গুড়া আৰু নিমখ এইকেইটা বস্তু হ'লে এই চব্জিটো খাব পাৰি আৰু বনাব পাৰি এতিয়া মই কেৰাহী মোৰ গৰম হ'ল মই এতিয়া কেৰাহী তেল দিম মই কেৰাহী তেল দিছোঁ এতিয়া মই কাটি থোৱা কেঁচা জলকীয়াকেইটা দি দিছোঁ এয়া মই পিঁয়াজখিনি দিব পৰা হৈ গ'ল পিঁয়াজখিনি মই দি দিছোঁ অকণমান ভাজিয়েই মই বেতখিনি দি দিম কাৰণ বেছি ভজালৈ ৰখিলে চব ভাজিটো বেছি সোৱাদ নহয় সেইবাবে মই যিহেতু বেতখন তিতা সেইবাবে অকণমান ভাজি মই বেতখন ভাজি দিম এতিয়া মই ইয়াত ৰংখিনি দি লৈছোঁ ৰং দি লৈছোঁ যদি মই বেতখিনি ঢালি দিছোঁ এতিয়া মই নিমখ এয়া আলুখিনি দি দিছোঁ এয়া নিমখ দিছোঁ এই বেতগাজটো আমি ইয়াত আমাৰ ইয়াত নাই বাবে আমি বেছিকৈ খাবলৈ নাপাওঁ কেতিয়াবা ক'ৰবাৰ পৰা পাহাৰীয়া ঠাইৰ পৰা বা
বেশি বেড পোক আছে তারপর আমি না আমি খাবলে পাওঁ এই বেডখিনি মোক দিছিল মোৰ এগৰাকী বান্ধৱীয়ে মাজুলীৰ পৰা আনি মোক দিছিল খাবলৈ সেইবাবে মই ভাবিলোঁ মই যেনেকৈ ৰান্ধিম সেইবাবে আপোনালোককো দেখাওঁ এতিয়া মই এইখিনি ঢাকি দিম কম ফ্লেমত লৈ মই ভাজিখিনি এতিয়া সিজাম এয়া মই এতিয়া লৰাম দেখিবলৈ বৰ সুন্দৰ হৈছে নহয়নে বাৰু এতিয়া এই চব্জিখিনি আৰু ঢাকন দিয়াৰ প্ৰয়োজন নাথাকে এনেকৈ সিজি কম ফ্লেমত গেছটো দি সিজিবলৈ দিব লাগিব এনেকৈ ভাজি থাকিব লাগিব কাৰণ বেডটো তিতা হয় সেইবাবে বেছি যদি আমি ঢাকন মাৰি বস্তুটো সিজাই দিওঁ তেন্তে আৰু বেছি তিতা হ'ব সেইবাবে এনেকৈ কম ফ্লেমত দি ভাজি থাকিব লাগিব মই আৰু এবাৰ লৰাই দিম প্ৰকৃতিৰ কি যে দান প্ৰকৃতিয়ে আমাৰ বাবে বহুত বস্তুৱে দি থৈছে আমি মাত্ৰ সময় অনুযায়ী সেইবোৰ ব্যৱহাৰ কৰিব পাৰোঁ এই বেড গছলৈকে চাওকচোন এই বস্তুটো এটা অসম্ভৱ ভাবিব নোৱাৰা বস্তু যে তাক আমি খাবও পাৰোঁ সেইবাবে প্ৰকৃতিয়ে যি নেকি আমাক দান কৰিছে সেইবাবে আমি কেতিয়াবা সহজতেতো পোৱা নাযায় তথাপি পালে আমি ইয়াক খাই চাব লাগে কেনেধৰণে লাগে কেনেকুৱা নহয় খাই এটা জীৱনৰ বাবে অভিজ্ঞতা বুটলিব লাগে সেইবাবে ময়ো সেই অভিজ্ঞতাকে বুটলিবলৈ এই বেড গছ আজি ৰেডি কৰিছোঁ খাবৰ বাবে দেখিবলৈ বৰ সুন্দৰ হৈছে ই প্ৰায় ৰেডি হৈ গৈছে মোৰ এয়া ৰেডি হৈ গ'ল মই এতিয়া গেছ অফ কৰি দিছোঁ এয়া খাবৰ বাবে বেড গাজৰ তিতা ৰেডি হৈ গ'ল ফ্ৰেণ্ডছ ভিডিঅ'টো চাই কেনে পালে জনাবচোন যদি ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব যাতে মোৰ ভিডিঅ'ৰ সৈতে ন'টিফাই হৈ থাকে তেন্তে আজিলৈ সামৰিছোঁ ধন্যবাদ।